নমস্কাৰ বন্ধু বান্ধৱী সকল, ডিজিটেল নগালৈ স্বাগতম জনাইছোঁ। যদি মোৰ চেনেললৈ নতুনকৈ আহিছা, ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰিব। আজি আপোনালোকক দেখাম PVC কাৰ্ড কেনেকৈ অৰ্ডাৰ কৰে। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মাই আধাৰ ডট uidai.gov.in চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে অলপ ৱেইট কৰিব, এইটো পেজ অ'পেন হৈ যাব। হোৱাৰ লগে লগে অৰ্ডাৰ আধাৰ PVC কাৰ্ড এইটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এইটো পেজ অ'পেন হৈ যাব। আধাৰ নাম্বাৰ দিও চাব পাৰিব, এনৰোলমেণ্ট নাম্বাৰ দি। মই আধাৰ নাম্বাৰ দি যাম, তো মই আধাৰ নাম্বাৰটো দি দিম। ৱেইট কৰিব। তো মই আধাৰ নাম্বাৰটো দি দিলোঁ, এতিয়া কেপচাৰ দি দিম। কেপচাৰ দি দিলোঁ, এতিয়া মাই মোবাইল নাম্বাৰত ক্লিক কৰিম। এতিয়া মই ইয়াত ৰেজিষ্টাৰ নহ'লেও হ'ব, যিকোনো মোবাইল নাম্বাৰ দি দিব পাৰিব। আধাৰ কাৰ্ডৰ লগত লিংক নথকা হ'লেও হ'ব। চেণ্ড অ'টিপিত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে অ'টিপিটো মোবাইলত আহি যাব, আপোনাৰ যিটো নাম্বাৰ দিব। তো মোৰ নাম্বাৰত গ'ল, এতিয়া মই অ'টিপিটো দি দিম। এতিয়া টিমছ এণ্ড কণ্ডিশ্যনত ক্লিক কৰিম। ক্লিক কৰি এইটো ক্লোজ কৰি ল'ম। ক্লোজ কৰি ছাবমিটত ক্লিক কৰিম। ৱেইট কৰিব। এতিয়া অ'কেত ক্লিক কৰি দিম। অ'কে ক্লিক কৰাৰ লগে লগে আই কনফাৰ্ম ডেট আই হেভ, এইটোত ক্লিক কৰি দিম। ক্লিক কৰাৰ লগে লগে মেক পে'মেণ্টত ক্লিক কৰিম। ক্লিক কৰিম। ৱেইট কৰক, ক্লিক কৰিম। ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে এইটো পেজ অ'পেন হৈ যাব। তো আপোনালোকৰ পে'মেণ্ট কৰি দিব, ৱালেট, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড, যিকোনো দি আপোনালোকে পে'মেণ্ট কৰি দিব। 50 ৰুপিজ কাটিব আৰু মই প্ৰচিডত ক্লিক কৰি আপোনালোকে পে'মেণ্টটো কৰি দিব। পে'মেণ্টটো কৰাৰ লগে লগে আপোনালোকৰ আধাৰ কাৰ্ডৰ যিটো এড্ৰেছ আছিলে সেইটো এড্ৰেছত 21 ডেজ বা 28 ডেজত আপোনালোকৰ এড্ৰেছত আহি যাব। তো মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। তো নমস্কাৰ।